মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, আজি আকৌ তোমালোকৰ বাবে নতুন এটা ভিডিঅ' লৈ আহিছোঁ। লেচন নম্বৰ 6 এ গোল্ডেন ভয়েজৰ এক্টিভিটিছখিনি। প্ৰথমতে চোৱা, হুইচ অফ দিজ মিউজিকেল ইনষ্ট্ৰুমেণ্ট হেভ ইউ চিন। তোমালোকে এইখিনি মিউজিকেল সংগীত বাদ্যযন্ত্ৰখিনিৰ ভিতৰত কোনখিনি তোমালোকে হেভ ইউ চিন মানে দেখা পাইছা। এ হাৰমনিয়াম, এ তবলা, তোমালোকে হাৰমনিয়াম, তবলা, তাৰপিছত আছে ঢোল, গগনা, পেঁপা, টকা, গিটাৰ, ফ্লুট। এইটো গোটেইখিনি তোমালোকে দেখা পাইছানে? তাৰপিছত আছে এইটো তোমালোকক কোনে কোনে সেই এই বাদ্যযন্ত্ৰবিলাক দেখিছা তাক কোৱা হৈছে। তাৰপিছত আছে ৰাইট দ্য নেমছ অফ দ্য মিউজিকেল ইনষ্ট্ৰুমেণ্ট ডেট ইউ হেভ চিন। তোমালোকে লিখা যিখিনি তোমালোকে বাদ্যযন্ত্ৰ নিজে দেখা পাইছা। প্ৰথমতে চোৱা, মেণ্ডলিন এটা বাদ্যযন্ত্ৰ। তাৰপিছত আছে খোল, তাল, দুতাৰা, ধ্ৰুম। এইখিনি মই লিখি দিছোঁ। তোমালোকে আৰু কি কি বাদ্যযন্ত্ৰ দেখা পাইছা সেইখিনি তোমালোকে লিখি দিবা। মই আৰু এইখিনি লিখি দিয়া নাই, তোমালোকে লিখি ল'বা নিজে। পাঠটোতো এনেই দিয়া আছে, তোমালোকে এইখিনিৰ পৰাও লিখিলেও হ'ব বা নিজে লিখিলেও হ'ব, বেলেগ লিখিলেও হ'ব, বা এইখিনি গিটাৰ, পেঁপা, টকা, ফ্লুট এইবিলাক লিখিলেও হ'ব। এতিয়া এক্টিভিটিছ, এই পাঠৰ এক্টিভিটিছ, প্ৰথম এক্টিভিটিছটো চোৱা। চুজ দ্য কাৰেক্ট অপশ্যন ফ্ৰম দ্য ফলোয়িং, মানে শুদ্ধ উত্তৰটো বাচিবলৈ দিছে। অৰুণ এণ্ড আজিজ ৱেৰ ৱৰ্কিং ফাষ্ট আৰু ৱৰ্কিং ফাষ্ট দিছে। কোনটো শুদ্ধ হ'ব? 2 নম্বৰটো শুদ্ধ হ'ব। অৰুণ আৰু আজিজ কি কৰিছিল? বেগাই খোজকাঢ়িছিল। কিহৰ কাৰণে? বৰষুণ, ধুমুহা আহিছে। ধুমুহা অহাৰ কাৰণে যেতিয়া দেখিছে সিহঁতে ধুমুহা আহিব, তেতিয়াই কি কৰিছে? সিহঁতে সোনকালে বেগাই খোজকাঢ়িবলৈ লৈছে। তোমালোকে পাঠটোতো পাইছাই অলৰেডি। পাঠটো তোমালোকে অসমীয়াত বুজাই দিব লাগিব নেকি? বুজাই দিব হ'লে তেনেহ'লে তোমালোকে কমেণ্টত জনাবা, মই তোমালোকক অসমীয়াত ধুনীয়াকৈ বুজাই দিম। বি নম্বৰটো চোৱা। অৰুণ এণ্ড আজিজ ৱেৰ ষ্টেণ্ডিং আণ্ডাৰ এ। অৰুণ আৰু আজিজ থিয় হৈছিল। ক'ত থিয় হৈছিল সিহঁতে? বিগ এণ্ড স্মল ট্ৰী, সৰু ডাঙৰ, বিগ এণ্ড স্মল ট্ৰী, টল ট্ৰী, বিগ এণ্ড টল ট্ৰী, বিগ ট্ৰী। কোনটো অৰুণ আৰু আজিজ ক'ত থিয় হৈছিল? কোনটো গছৰ তলত থিয় হৈছিল? বিগ এণ্ড টল ট্ৰী, মানে ডাঙৰ আৰু ওখ গছৰ তলত সিহঁতে কি কৰিছিল? যেতিয়া বৰষুণ ধুমুহা আহিছিল তেতিয়া কি কৰিছে? সিহঁতে এই সৰু গছৰ তলত থিয় হৈছিল। চি নম্বৰটো চোৱা। আজিজ ফাদাৰ ৱাজ ৱেৰিড বিকজ, আজিজ ফাদাৰে চিন্তিত হৈছিল। কিহৰ কাৰণে? আজিজ মাইট লজ হিজ লেগছ। আজিজে তাৰ নিজৰ ভৰিটো কি হৈছিল? হেৰাইছিল। আজিজ মাইট লজ হিজ হিয়াৰিং। আজিজে নিজৰ হিয়াৰিংটো মানে কাণৰ ফলিটো হেৰাইছিল। এনেকুৱা লিখা আছে, কিন্তু তোমালোকে কোনটো শুদ্ধ হ'ব চোৱা। আজিজ মাইট লজ হিজ আইচাইট, মানে আজিজে তাৰ নিজৰ চকুৰ দৃষ্টিশক্তি হেৰাইছিল। সেইকাৰণে আজিজৰ ফাদাৰ কি হৈছিল? ৱৰিড হৈছিল, মানে চিন্তিত হৈছিল। ডি নম্বৰটো চোৱা। দি মিউজিকেল টিচাৰ টল্ড আজিজ টু। মিউজিকেল টিচাৰে মানে সংগীতৰ টিচাৰে, শিক্ষকজনে আজিজক কি কৈছিল? ষ্টাডি এভৰিডে, ৱাক এভৰিডে, প্ৰেক্টিচ এভৰিডে, প্লে দ্য টেবুল এভৰিডে। কি কৈছিল? তোমালোকে পাঠটোত পাইছা নহয়, প্ৰেক্টিচ এভৰিডে। তেওঁ সংগীতটোত সদায় সংগীতবিলাকক প্ৰেক্টিচ কৰিবলৈ কৈছিল। তাৰমানে উত্তৰটো কোনটো হ'ব? 3 নম্বৰটো হ'ব। তাৰপিছত চোৱা কি আছে। তাৰপিছত আমি পালোঁ 2 নম্বৰটো। 2 নম্বৰটো চোৱা। ৰাইট দ্য আনচাৰ টু দ্য ফলোয়িং কুৱেশ্যন, মানে তলত দিয়া প্ৰশ্নবিলাকৰ উত্তৰ দিয়া, শুদ্ধ উত্তৰ দিয়া। হুৱেৰ ৱেৰ অৰুণ এণ্ড আজিজ কামিং ফ্ৰম। অৰুণ আৰু আজিজ ক'ৰ পৰা আহিছিল?
তেনে উত্তৰটো জানানে তোমালোকে? অৰুণ আৰু অজিজ ক'ৰ পৰা আহিছিল? অৰুণ আৰু অজিজ ক'ত গৈছিল? বনজিতৰ বাৰ্থডে পাৰ্টিত গৈছিল। তাৰমানে উত্তৰটো কি হ'ব চোৱা, কি হ'ব? উত্তৰটো হ'ব অৰুণ এণ্ড অজিজ ৱেৰ কামিং ফ্ৰম বনজিতছ বাৰ্থডে পাৰ্টি। তাৰপিছৰ প্ৰশ্নটো বি নম্বৰ, হোৱাট ৱাজ অৰুণ এফ্ৰেইড অফ? অৰুণে কিয় ভয় খাইছিল? উত্তৰটো জানানে তোমালোকে? অৰুণে কিহৰ কাৰণে ভয় খাইছিল? অৰুণে গাজনি আৰু ঢেৰেকনি, বিজুলীৰ ঢেৰেকনি আৰু গাজনিৰ কাৰণে ভয় খাইছিল। তাৰ উত্তৰটো কেনেকুৱা হ'ব? অৰুণ ৱাজ এফ্ৰেইড অফ থাণ্ডাৰ এণ্ড লাইটনিং। চি নম্বৰ, হোৱাট ৱাজ অজিজ ৱৰিড এবাউট? অজিজে কি কৰিছিল? অজিজে কি বিষয়ে চিন্তিত হৈছিল? অজিজ ৱাজ ৱৰিড এবাউট হিজ এবচেঞ্চ ফ্ৰম স্কুল ফৰ মেনি ডেইজ। মানে অজিজে তাৰ স্কুলখনত যে উপস্থিত হ'ব পৰা নাই বহুত দিন ধৰি, সেইকাৰণে এই অনুপস্থিতিৰ কাৰণে তাৰ কি হৈছিল? তাৰ চিন্তিত হৈছিল। সি চিন্তিত হৈছিল, সি বহুত দিন স্কুললৈ যাব পৰা নাই যে, এবচেণ্ট থকা, অনুপস্থিত থকাৰ কাৰণে সি কি হৈছিল? চিন্তিত হৈছিল। প্ৰশ্নটোৰ উত্তৰ এনেকুৱা হ'ব, অজিজ ৱাজ ৱৰিড এবাউট হিজ এবচেঞ্চ ফ্ৰম স্কুল ফৰ মেনি ডেইজ। ডি নম্বৰটো চোৱা, হোৱাই ৱাজ অজিজ ফাদাৰ ৱৰিড? অজিজৰ ফাদাৰ কিয় চিন্তিত হৈছিল? তোমালোকেতো জানাই অজিজৰ যে চকুৰ দৃষ্টিশক্তি হেৰাইছিল, হেৰুৱাৰ কাৰণে তাক যেতিয়া চকুৰ ডক্তৰ দেখাবলৈ লৈ গৈছিল, ডক্তৰে কি ক'ব নক'ব সেই কথালৈ কি হৈছিল? অজিজৰ যে চকুৰ দৃষ্টিশক্তি হেৰাইছিল সেইকাৰণে কি হৈছিল? অজিজৰ দেউতাক চিন্তিত হৈছিল। তেওঁ উত্তৰটো হ'ব চোৱা, অজিজ ফাদাৰ ৱাজ ৱৰিড বিকজ অজিজ মাইট লুজ হিজ আইচাইট। মানে অজিজে তাৰ দৃষ্টিশক্তি হেৰুৱাব পাৰে বুলি অজিজৰ দেউতাক চিন্তিত হৈছিল। লেটছ ৰিড চাম ৱৰ্ডছ ডেট আৰ ৰিলেটেড টু দ্য ৱেডাৰ। কেন ইউ এডেড চাম মোৰ? এতিয়া কি হৈছে? বতৰৰ সৈতে জড়িত কিছুমান শব্দ আমি পঢ়ো আহা। বতৰৰ সৈতে জড়িত এই শব্দবিলাক বতৰৰ সৈতে জড়িত। তুমি আৰু কিছুমান যোগ দিব পাৰিবানে ইয়াত? কেন ইউ এডেড চাম মোৰ? এইখিনি 1, 2, 3, 4, 5টা দিয়া আছে, 2টা খালী ঘৰ আছে। চোৱা, খালী ঘৰত কি হ'ব? ৱেডাৰ লগত ৰিলেটেড ছানি, SUNNY, ছানি, ৰেইনি, ক্লাউডি, হিট, HEAT, হিট, বা তোমালোকে ছামাৰ লিখিব পাৰা। চৰি দেই, ইয়াত ভুল আছে, হিট লিখিছে। যাৰ পৰা মই কিতাপটো আনিছিলোঁ সিহঁতে হ'বলৈ ল'ৰাটো ভুল লিখিছে, কিন্তু ইয়াত হিট নহ'ব, হিট কোনো হট হ'ব, HOT, হট মানে গৰম, আৰু ছামাৰ হ'ব। ৱেডাৰৰ লগত ছামাৰ মানে গৰম, হট মানেও গৰম। তেনে হটো লিখিব পাৰিবা, বা ছামাৰ লিখিলে হ'ব, বা হট লিখিলে হ'ব। তাৰপিছত আছে লাইটনিং, তাৰপিছত ইয়াত হ'ব উইণ্টাৰ আৰু কোল্ড। উইণ্টাৰ লিখিলে হ'ব, কোল্ড লিখিলেও হ'ব। তাৰপিছত আছে ঠাণ্ডাৰ, ইয়াত খালী ঠাই আছে, ইয়াত আমি কি লিখিব পাৰিম? ষ্ট্ৰমি। কি লিখিছোঁ? ষ্ট্ৰমি। তোমালোকে এইখিনি গোটেইখিনি ধুনীয়াকৈ লিখি তাৰপিছত তোমালোকে শিকি ল'বা। ইয়াৰ পিছত চোৱা, 4 নম্বৰ, ৱৰ্ক ইন পেইৰ্ছ। আস্ক ইয়ৰ ফ্ৰেণ্ড টু ৰিড দ্য চেণ্টেন্স aloud. See whether your friend is reading with a clear voice, stopping at full stops, fusing at commas, full stop, pidging at commas, and reading with expression. Then you read it and ask your friend to observe you.
তাৰ মানে জোৰা তোমাৰ লগৰীয়াক বাক্যকেইটা উচ্চস্বৰে পঢ়িবলৈ কোৱা তোমাৰ লগৰীয়া স্পষ্টকৈ কণ্ঠৰে পঢ়িছেনে দাড়ি কমা ৰৈছেনে আৰু প্ৰকাশভংগী চোৱা তাৰপিছত তুমি এই বাক্যসমূহ পঢ়া আৰু তোমালোকে লক্ষ্য কৰিবলৈ তোমাৰ লগৰীয়াক কোৱা তাৰমানে এই বাক্যখিনি একো নহয় পঢ়িবলৈ দিছে লুক এট দ্য স্কাই অৰুণ আই এম ছ' ৱৰিড আজিজ ইজ দ্য বেষ্ট মানে এই গোটেইখিনি পঢ়াৰ ধৰণটো মানে ধৰণটো তোমালোকে ধৰণটোৰ কাৰণে তোমালোকক পঢ়িবলৈ দিছে যেনে কমাত অকণ অলপ সময় ৰখিব লাগে দাড়িত বেছি সময় ষ্টপত বেছি সময় থিয় হ'ব লাগে কুৱেশ্যন মাৰ্কটো কেনেকৈ বহিব লাগে এইখিনি আৰু তোমালোকক যেনেকৈ এই I am afraid of thunder and lightning. Who do you think is the winner? পঢ়িবলৈ দিছে আৰু একো নহয় তোমালোকে পঢ়ি ল'বা পঢ়িলে ভাল গোটেইখিনি পঢ়িলে তোমালোকে আকৌ বানানখিনিও জানিব পাৰিবা আৰু উচ্চাৰণখিনিও ধুনীয়াকৈ পঢ়িব পাৰিবা আৰু একো নহয় ধুনীয়াকৈ তাৰপিছত আছে 5 নম্বৰ ইউজ দ্য পাঁচ নম্বৰটো চোৱা কুৱেশ্যন নম্বৰ 5 ইউজ দ্য ক্লুজ টু মেক ৱৰ্ডছ অন দ্য ৱেডাৰ এণ্ড দ্য ক্ৰছৱৰ্ড পাজল মানে ক্লুবিলাক ব্যৱহাৰ কৰি ইয়াত ক্লু দিয়া আছে 1 নম্বৰ 2 নম্বৰ ইয়াত দিয়া আছে ক্লুবিলাক ব্যৱহাৰ কৰি শব্দ শৃংখল আৰু বতৰৰ ওপৰত শব্দ গঠন কৰিব দিছে ইয়াত খালী ঠাই আছিলে খালী ঠাইখিনি পূৰ কৰিবলৈ দিছে তোমালোকে কিতাপটো ওলাই লোৱা তাৰপিছত চোৱা 1 নম্বৰ দিছে এয়াৰ ডেট মুভছ কুইকলি 1 নম্বৰটো কি দিছে এয়াৰ ডেট মুভছ কুইকলি মানে ততালিকে চলাচল কৰা বায়ু কি কোৱা হয় 1 নম্বৰটো কি হ'ব উইণ্ড মানে বতাহ এয়াৰ ডেট মুভছ কুইকলি তাৰমানে আমি যদি ততালিকে চলাচল কৰোঁ তেনেহ'লে আমাৰ গাত কি এটা লাগে কি হ'ব উইণ্ড মানে বায়ু কি হ'ব ইয়াত WIND এই WI আৰু D দিয়া আছে ইয়াত কি হ'ব N হ'ব তাৰপিছত 3 নম্বৰটো চোৱা ৱাটাৰ ডেট ফলছ ফ্ৰম দ্য স্কাই ইন ড্ৰপছ যে টুপটুপকৈ আকাশৰ পৰা অহা পানী কি বুলি কোৱা হয় 3 নম্বৰটো টুপটুপকৈ পানী আহিলে আকাশৰ পৰা আমি কি বুলি কওঁ বৰষুণ তাৰমানে ইংলিছত কি কোৱা হয় ৰেইন তেনেহ'লে কি হ'ব RAIN ৰেইন R আৰু Iটো দিয়া আছে A আৰু Nটো লগাব লাগে তেনেহ'লে আমি A আৰু Nটো লগাইছোঁ বুজি পাইছানে তাৰপিছত 5 নম্বৰটো এ লাউড নয়েজ ডেট ইউ হিয়াৰ আফটাৰ এ ফ্লেছ অফ লাইটনিং তাৰমানে বিজুলী চমকৰ পিছত তুমি শুনিবলৈ পোৱা উচ্চ শব্দ যেতিয়া বিজুলী ঢেৰেকনি দিয়ে তাৰপিছত আমি কি এটা শব্দ শুনিব পাওঁ নহয় তাক কি কোৱা হয় 5 নম্বৰ 5 নম্বৰটো কি হ'ব ঢেৰেকনি আমি শুনিব পাওঁ নহয় তেনেহ'লে ইংলিছত কি বুলি কোৱা হয় থাণ্ডাৰ কি হ'ব 5 নম্বৰটো THUNDER থাণ্ডাৰ তাৰপিছত আহিল ডাউন এতিয়া ক্ৰছটো এনেকুৱা আছিলে এতিয়া কি হয় ডাউন ছাইডত কি আছে 2 নম্বৰটো ডাউন ছাইডত ডাউনত আহিব কি কণ্ডিশ্যন অফ অটমস্ফিয়াৰ এট এ পাৰ্টিকুলাৰ টাইম তাৰমানে এক বিশেষ সময়ত বায়ুমণ্ডলৰ অৱস্থা কি বুলি কোৱা হয় এটা বায়ুমণ্ডলৰ অৱস্থা আমি যে গৰম ঠাণ্ডা এইটো অনুভৱ কৰোঁ তাৰ এই অৱস্থাবিলাকে কি কোৱা হয় ৱেডাৰ WEATHER ৱেডাৰ বুলি কোৱা নহয় গৰম হয় ঠাণ্ডা হয় বতৰবিলাক নহয় 4 নম্বৰটো চোৱা very bad weather with strong wind and rain and often thunder and lightning মানে প্ৰচণ্ড বতাহ আৰু বৰষুণ অতি বেয়া বতৰ আৰু প্ৰায় বিজুলী ঢেৰেকনি হোৱা কি বুলি কোৱা হয় 4 নম্বৰটো ষ্টৰ্ম STORM ষ্টৰ্ম কি বুলি কোৱা হয় ষ্টৰ্ম ধুমুহা বতাহক ইংৰাজীত কি বুলি কোৱা হয় ষ্টৰ্ম তোমালোকে দেখা পাইছানে STORM
ঠাণ্ডা THU ইয়াত ইউ হ'ব ইয়াত ই হ'ব এইখিনিতো দিয়াই আছে তোমালোকে এইখিনি কৰিব নালাগে ই হ'ব ইয়াত তাৰপিছত এ হ'ব ইয়াত এন হ'ব তাৰপিছত ইয়াত আকৌ এন বহাব লাগিব গোটেইখিনি কমপ্লিট কৰা হ'ল তোমালোকে ভালকৈ চাই লোৱা তাৰপিছত তোমালোকে কৰি লোৱা বুজি পাইছানে তাৰপিছত আহিল 6 নম্বৰটো 6 নম্বৰ কি দিয়া আছে আমি কি কৰিব লাগে ফিল ইন দ্য ব্লেংকছ হ'বলা fill in the missing letters to from words related to weather the first one is done for you মানে এটা কৰি দিয়া আছে এটা উদাহৰণ কৰি দিয়া আছে সেই মতে আমি কৰিব লাগিব weather-ৰ ৰিলেটেড মানে বতৰৰ লগত মিল থকা সম্পৰ্ক থকা কিছুমান ৱৰ্ড দিয়া আছে আৰু ৱৰ্ডৰ মাজত ফিল ইন দ্য ব্লেংক মানে খালী ঠাই আছে সেইখিনি আমি খালী ঠাইখিনি পূৰাব লাগিব এ নম্বৰটো উদাহৰণত দিয়া আছে বি নম্বৰটো আমি কৰিব লাগিব বি নম্বৰটো চোৱা WINDY SUNNY sunny WINDY windy চি নম্বৰটো RAINY rainy তাৰপিছত ডি নম্বৰটো হ'ব STORMY stormy তাৰপিছত ই নম্বৰটো CLOUDY cloudy এতিয়া চোৱা প্ৰশ্ন কুৱেশ্যন আছে ইয়াৰ মাজতে ইয়াৰ পৰা এটা কুৱেশ্যন দিয়া আছে হোৱাট ডিড ইউ ন'টিছ তোমালোকে কি ইয়াত ন'টিছ কৰিছা তোমালোকে ইয়াত কি লক্ষ্য কৰিছা এই শব্দখিনিৰ মাজত তোমালোকে কি লক্ষ্য কৰিছা অল দ্য ৱৰ্ডছ এণ্ড উইথ মানে সকলোখিনি শব্দই মানে শেষ হৈছে সকলোখিনি শব্দ কি লাষ্টত কি আছে চোৱাচোন ৱাই ইয়াতো ৱাই আছে ৱাই তাৰমানে সকলোখিনি ৱৰ্ডৰ শব্দৰ পিছত ৱাই দি শেষ হৈছে তাৰমানে কি হ'ব অল দ্য ৱৰ্ডছ এণ্ড উইথ ৱাই মানে সকলোবোৰ শব্দ ৱাই দি শেষ হৈছে তেনেহ'লে কি ইয়াত কি লিখিব লাগিব ৱাই কি লিখিব লাগিব ৱাই তোমালোকে বুজি পাইছানে ৱাই লাষ্টৰ আখৰটো কি শব্দ কিবা এলফাবেটটো কি আছে ৱাই ইয়াতো ৱাই আছে ইয়াতো ৱাই আছে ইয়াতো ৱাই আছে তাৰমানে কুৱেশ্যনটো কি তোমালোকক কি উত্তৰটো কি লিখিব দিছে মানে সকলোবোৰ শব্দৰ পিছপিনে কি এলফাবেট আছে তাৰমানে ৱাই আছে এতিয়া ৱাই লিখিলে চেছ এইখিনি চেছ আৰু তাৰপিছত নেক্সট প্ৰশ্নটো চাওঁ এতিয়া চোৱা 7 নম্বৰটো কি আছে লুক এট দ্য পিকচাৰ মানে ছবিখনলৈ চোৱা বিল' এণ্ড ৰিড এবাউট এ ছানি ডে মানে ফৰকাল দিনৰ বিষয়ে চোৱা আৰু এটা ফৰকাল দিনৰ বিষয়ে পঢ়া ফৰকাল দিন মানে বৰষুণ দি কিবা ৰ'দ উঠিছে ধুনীয়াকৈ ইট ইজ এ ছানি ডে দ্য ছান ইজ শ্বাইনিং ব্ৰাইটলি birds and butterflies are flying they are happy it is also hot 2 boys are sitting under a shade of a tree the clothes in the clothes line are dry some people are swimming in the pond Here is a picture of a rainy day মানে বৰষুণৰ দিনাখনৰ এটা পিকচাৰ ছবি দিয়া আছে Write a few sentences about a rainy day using some of the words from the boxes below মানে বক্সৰ ভিতৰত কিছুমান শব্দ দিয়া আছে এই শব্দৰে মানে বৰষুণীয়া দিনৰ এটা বিষয়ে কিছুমান শব্দ লিখিবলৈ দিছে আৰু এই শব্দ বাক্য লিখিবলৈ দিছে কিন্তু এই বাকচৰ ভিতৰত থকা শব্দখিনিৰ লগাই কিছুমান শব্দখিনি সাম ৱৰ্ডছ এতিয়া চোৱা কি লিখা হৈছে মই কি লিখি দিছোঁ তোমালোকে ধুনীয়াকৈ বুজি লোৱা তাৰপিছত নিজে লিখি ল'বা ইট ইজ এ ৰেইনি ডে দ্য স্কাই ইজ ক্লাউডি এ কুল উইণ্ড ইজ ব্লোয়িং because of heavy rain. Nobody can go out.
the roads become muddy. The cloth is wet. এইখিনি দি আমি কি এই বাক্যখিনি দি মাডি চোৱা মাডিটো আছে ক্লাউডিটো আছে এনেকুৱা শব্দখিনি লৈ আমি কি কৰিছোঁ এই শব্দখিনি লৈ কিছুমান বৰষুণ পৰা দিনৰ কিছুমান মানে বাক্য লিখি তাৰ কেইটামান বাক্য লিখিবলৈ দিছে লিখিছোঁ তোমালোকে পঢ়ি ল'বা ধুনীয়াকৈ আৰু ভালকৈ বুজি ল'বা তাৰপিছত নেক্সট প্ৰশ্নলৈ যাওঁ আহা 8 নম্বৰ কুৱেশ্যনটো চোৱা লেটছ ৰিড ডেট অৰুণ ডিড when he visited his grandparents মানে লেটছ ৰিড মানে পঢ়িবলৈ দিছে এইখিনি হোৱাত যেতিয়া অৰুণে তাৰ ককা দেউতাৰ ঘৰত কি গৈছিল কি কৰিছিল আমি পঢ়োৱা কি কৰিছিল when he visited his grandparents on Sunday Arun went to visit his grandparents his grandparents were happy to see him in the evening he went out for a walk with his grandfather on Sunday মানে দেওবাৰ দিনাখন অৰুণ went to visit his grandparents অৰুণে তাৰ ককায়েকৰ ঘৰত গৈছিল his grandparents were happy to see him তেওঁলোকৰ তেওঁৰ মানে তাৰ ককা দেউতাই তাক দেখি খুব আনন্দিত হৈছিল ইন দ্য ইভিনিং মানে আবেলি হি ৱেণ্ট আউট ফৰ এ ৱাক উইথ হিজ গ্ৰেণ্ডফাদাৰ মানে আবেলি অৰুণে তাৰ ককা দেউতাৰ লগত কি কৰিছিল ফুৰিবলৈ গৈছিল দে ৰিচ্ড হোম এট 6 PM তেওঁলোকে উভতি আহিছিল 6টা বজাত এট নাইট ৰাতি অৰুণ ছেট উইথ হিজ গ্ৰেণ্ডপেৰেণ্টছ এণ্ড লিষ্টেণ্ড টু ষ্টৰিজ তেওঁ গ্ৰেণ্ডপেৰেণ্টছৰ পৰা তেওঁ কি কৰিছিল সাধু শুনিছিল হি ৱেণ্ট টু বেড এট 9 PM তেওঁ বিচনালৈ কেইটা বজাত গৈছিল 9 বজাত গৈছিল আফটাৰ হেভিং হিজ ডিনাৰ মানে তেওঁ কি ৰাতিৰ আহাৰ খোৱাৰ পিছত 9টা বজাত কি কৰিছিল তেওঁ শুবলৈ গৈছিল তেওঁৰ বিচনাত গৈছিল হি ৱেক আপ আৰ্লি নেক্সট মৰ্ণিং এণ্ড লেফ্ট ফৰ হোম তেওঁ মানে অৰুণ পিছৰ দিনাখন কি আৰ্লি নেক্সট মৰ্ণিং কি কৰিছিল সোনকালে ৰাতিপুৱা উঠি তেওঁৰ ঘৰলৈ আকৌ উভতি গৈছিল এতিয়া চোৱা ৰিড দ্য আণ্ডাৰলাইন ৱৰ্ডছ এণ্ড ৰাইট দেম বিল' ফৰ প্ৰেক্টিছ এতিয়া ইয়াত যে চোৱা এতিয়া আমি যে পঢ়াখিনি চোৱা তলত আণ্ডাৰলাইন দিয়া আছে অন ছানডে ইন দ্য ইভিনিং 6 PM এট নাইট তাৰপিছত আফটাৰ হেভিং হিজ ডিনাৰ নেক্সট মৰ্ণিং এইখিনি যিখিনি আণ্ডাৰলাইন কৰা আছে এইখিনি বাক্যখিনি কি কৰিব লাগিব আকৌ ইয়াত লিখিবলৈ দিছে লিখি প্ৰেক্টিছ কৰিব দিছে আৰু একো নহয় তোমালোকে এটা মই দেখাই দিছোঁ তোমালোকে সেইখিনি লিখি ল'বা যিখিনি তলত আণ্ডাৰলাইন দিয়া আছে তাৰপিছত চোৱা নাও মেক চেণ্টেঞ্চেছ উইথ দ্য ফলোয়িং গ্ৰুপ অফ ৱৰ্ডছ ইয়াত দিয়া বাক্যৰে শব্দৰে কি কৰিবলৈ দিছে বাক্য গঠন কৰিবলৈ দিছে অন ছানডে এতিয়া অন ছানডে দি চোৱা বাক্য গঠন কেনেকুৱা হ'ব অন ছানডে উই ৱেণ্ট টু ভিজিট জো হি গেটছ আপ আৰ্লি ইন দ্য মৰ্ণিং উই ৱেণ্ট আউট ফৰ এ ৱাক ইন দ্য ইভিনিং হি উইল কাম টু আৱাৰ হাউচ নেক্সট মৰ্ণিং এইখিনি এতিয়া অন ছানডে দি হ'ল নেক্সট ইন দ্য মৰ্ণিং ইন দ্য ইভিনিং নেক্সট মৰ্ণিং দি গোটেইখিনি শব্দ আমি বাক্য ৰচনাখিনি কৰিলোঁ তাৰপিছত নেক্সট প্ৰশ্নটো চোৱা কি আছে 9 নম্বৰটো এতিয়া 9 নম্বৰটো আছে ফিল ইন দ্য ব্লেংকছ উইথ ৱৰ্ডছ ফ্ৰম দ্য বক্সেছ মানে খালী ঠাইত শব্দবিলাক বহাবলৈ দিছে ক'ত বক্সত থকা শব্দবিলাক দে শ্ব' টাইম ৰিলেশ্যনশ্বিপ ইউ কেন ইউজ এ ৱৰ্ড মোৰ দেন ওৱান্স
এইখিনি বাকচত থকা অন এট আফটাৰ ইন গোটেইখিনি কি কৰিবলৈ দিছে এই খালী জেগাত খালী ঠাইত বহাবলৈ দিছে এতিয়া চোৱা কোনটো ক'ত কোনটো মিল খাব তাত বহাব লাগিব আই উইল ৰিচ স্কুল এট 9 AM আৱাৰ স্কুল উইল ৰিঅ'পেন আফটাৰ বিহু I will do my homework in the evening. D number, my friends will come to my house on Sunday. I like to listen to stories at night. কি হ'ব at হ'ব ইয়াত on ইয়াত in ইয়াত after ইয়াত কি হ'ব at হ'ব এইখিনি বুজি পালানে তোমালোকে তাৰপিছত আহিল 10 নম্বৰটো Now write a few sentences about yourself using some of these words. এতিয়া at, in, on, after, at এইখিনি দি কি কৰিবলৈ দিছে আকৌ তোমালোকক নতুনকৈ চেণ্টেন্স বনাবলৈ দিছে The book is on the table. On হ'ল নহয় ইয়াত We come back home after school. ইয়াত কি হ'ল after লগাই আমি কি কৰিলোঁ এটা বাক্য সজালোঁ তাৰপিছত আছে she is at school now মহে কামুৰিছে ইমান she is at school now ইয়াত at দি আমি কি কৰিছোঁ এটা বাক্য ৰচনা কৰিছোঁ এইখিনি এটা দুটা তিনিটা লাইন আছে তিনিটা লাইনতে কৰিব দিছে তিনিটা বাক্য ৰচনা আমি কৰিলোঁ তাৰপিছত নেক্সট চোৱা 11 নম্বৰটো কি আছে ৰিড দ্য ৱৰ্ডছ ইন দিছ বক্সেছ এই বক্সত থকা ৱৰ্ডবিলাক পঢ়িবলৈ দিছে at the corner at the bus stop at the top of the bridge ক'ত at লাগিব আৰু ক'ত on লাগিব ক'ত in লাগিব এইখিনি তোমালোকক শিকাইছে এইখিনি পৰীক্ষাত আহে ইয়াত এইখিনি ইম্পৰ্টেণ্ট হয় তোমালোকে শিকি ল'বা at the কৰ্ণাৰৰ আগত কি হয় at বহে the bus stopৰ আগত কি বহিব at বহিব top of the ব্ৰিজৰ আগত কি বহিব at বহিব at the এন্ট্ৰেন্সৰ আগত কি বহিব at বহিব on the street on the bus on the wallৰ আগত on বহিব on the 1st of জুলাইৰ আগত কি বহিব on মানে তাৰিখৰ আগত কি বহে on বহে in the north in the traffic jam in the north হ'ব in the south হ'ব in the east হ'ব এনেকুৱা হ'ব in মানে তাৰ মানে আমি দিশৰ আগত কি বহে in বহে in the traffic jam in the kitchen in the newspaper এতিয়া চোৱা read 12 নম্বৰটো কি তোমালোকক পঢ়িবলৈ দিছে চাওঁচোন কি আছে পঢ়াটো drink water she is drinking water মানে drink দি শব্দ গঠন কৰি তোমালোকক বাক্য গঠন কৰি দেখুৱাইছে drink water he is drinking water play দি play football he is playing football draw a picture she is drawing a picture বা he is drawing a picture লিখিলেও হ'ব watch TV he was watching TV এতিয়া চোৱা 13 নম্বৰটো নেক্সট 13 নম্বৰ 13 নম্বৰটো read what Arun and his family members are doing now এতিয়া তোমালোকক পঢ়িবলৈ দিছে অৰুণ আৰু তাৰ পৰিয়ালৰ মানুহে কি কৰি আছে অৰুণ ইজ ৰিডিং এ বুক অৰুণে এটা কিতাপ পঢ়ি আছে his parents are working in the garden তেওঁৰ মা দেউতাকসকলে মানে পেৰেণ্টছ মানে মা দেউতাকসকলে বাগিচাত কি আছে ফুৰি আছে ৱৰ্কিং মানে কাম কৰি আছে দে ৱেৰ ৱাটাৰিং দ্য প্লেণ্টছ তেওঁলোকে কি বাগিচাখনত কি কৰি আছে পানী দি আছে হিজ ছিষ্টাৰ মিনি ইজ প্লেয়িং লুডু উইথ হাৰ কাজন তেওঁৰ ভণ্টি মিনিয়ে তেওঁৰ লগত লুডু খেলি আছে কাৰ লগত তেওঁৰ খুৰাৰ ছোৱালীৰ সৈতে লুডু খেলি আছে ইমান মহে কামুৰি আছে ৰ'বা অৰুণ এণ্ড মিনিজ মাদাৰ ইজ দ্য প্ৰিন্সিপাল অফ মিনিজ স্কুল অৰুণ আৰু মিনিৰ মা হ'ল মিনিৰ স্কুলৰ কি হয় প্ৰিন্সিপাল হয় প্ৰিন্সিপাল মানে প্ৰধান
শিক্ষয়িত্ৰী নেক্সট ডে এট স্কুল নেক্সট ডে মানে পিছদিনাখনৰ স্কুলত দিছ ইজ হোৱাট শ্বি চ' ৱেন শ্বি কাম ইন টু দ্য ক্লাছ এট 8:40 AM পিছদিনাখন বিদ্যালয়ত তেওঁ যেতিয়া ৰাতিপুৱা 8:40 বজাত শ্ৰেণীলৈ আহিছিল তেওঁ কি দেখিছিল এতিয়া কি দেখিছিল মিনিয়ে কোনে আহিছিল মিনি অৰুণ এণ্ড মিনিজ মাদাৰ ৱাজ প্ৰিন্সিপাল মিনি স্কুল মিনিয়ে কি দেখিছিল ন ৰ'বা দ্য প্ৰিন্সিপাল শ্ব' ডেট মিনি ৱাজ লুকিং এট দ্য ট্ৰী আউটছাইড দ্য ক্লাছৰুম মানে কোনে দেখিছিল তাৰ মানে মিনিৰ মাকে 8:40 বজাত যেতিয়া ক্লাছৰ ৰুমত আহিছিল তেতিয়া কি দেখিছিল যে The principal showed that Minnie was looking at the trees outside the classroom. মানে শ্ৰেণী অধ্যক্ষগৰাকীয়ে মিনিয়ে শ্ৰেণীকোঠাৰ বাহিৰত গছ গছনিৰ পিনে চাই থাকোঁতে কোনে দেখিছিল অধ্যক্ষগৰাকীয়ে দেখিছিল ৰুমি এণ্ড প্ৰীতি ৱেৰ টকিং ৰুমি আৰু প্ৰীতিয়ে কি কৰি আছিল কথা পাতি আছিল দে ৱেৰ অলছ' লাফিং তাই দুয়োটাই কি কৰি আছিল সিহঁতে হাঁহি আছিল ৰাহুল ৱাজ ড্ৰয়িং এ পিকচাৰ ইন হিজ নোটবুক ৰাহুলে তাৰ কি কৰিছিল নোটবুকত মানে ৰাহুলে তাৰ টোকা বহীত এখন কি ছবি আঁকিছিল ছাম ষ্টুডেণ্টছ ৱেৰ ৰিডিং কিছুমান ষ্টুডেণ্টে কি কৰি ছাত্ৰসকলে কি কৰি আছিল পঢ়ি আছিল এতিয়া চোৱা এইখিনি তোমালোকক পঢ়িবলৈ দিছে আৰু একো নহয় একো প্ৰশ্ন উত্তৰ নাই তাৰপিছত চোৱা 14 নম্বৰটো লুক এট দ্য ক্লক এণ্ড ৰাইট দ্য টাইম এতিয়া তোমালোকে এই ঘড়ীখনলৈ চোৱা আৰু চাই কি কৰিবলৈ দিছে তাৰ টাইমটো সময়টো লিখিবলৈ দিছে নাও ৰাইট দে হোৱাট ইউ এণ্ড ইয়ৰ ফেমিলি মেম্বাৰ্ছ আৰ ডুইং য়েষ্টাৰডে ইভিনিং এট দিছ টাইম মানে এতিয়া তোমালোকৰ নিজৰ ঘৰৰ মানুহে কোনে কি কাম কৰে সেইটোকে লিখিবলৈ দিছে এট 6:30 PM I started my homework মানে মই 6:30 বজাত কি কৰোঁ মোৰ নিজৰ পঢ়া আৰম্ভ কৰোঁ 2 নম্বৰটো চোৱা মাই মাদাৰ ৱাজ বিজি এট কিচেন মোৰ মা কি কৰে পাকঘৰত তেতিয়া সেই সময়ত কি হয় পাকঘৰত ব্যস্ত থাকে মাই ফাদাৰ ৱেণ্ট টু মাৰ্কেট মোৰ দেউতা তেতিয়া সেই সময়ত কি কৰে বজাৰলৈ যায় মাই এল্ডাৰ ব্ৰাদাৰ কেম ফ্ৰম ইভিনিং ৱাক মোৰ ডাঙৰ দাদা সেই সময়ত কি কৰে ইভিনিং ৱাক কৰি ফুৰি ঘৰলৈ আহে এতিয়া 15 নম্বৰ চোৱা 15 নম্বৰ তোমালোকক এনেই পঢ়িবলৈ দিছে আৰু একো নহয় এইখিনি নালাগে তোমালোকে নিজে পঢ়ি ল'বা পঢ়িবতো পাৰিবা একেবাৰে সহজ আছে ইমান এটা টান নহয় গোটেইখিনি তোমালোকক পঢ়াই দিছোঁ অলৰেডি খালি এইটোৱে আছে এইটো তোমালোকে নিজে পঢ়ি ল'বা মোক মহে বহুত কামুৰি আছে ৰ'বা 16 নম্বৰ চোৱা এজ ইউ নাও অৰুণ মিনি এণ্ড পেন আৰ অল নেইমিং ৱৰ্ডছ গোটেইখিনি কি নেইমিং এজ ইউ ন তোমালোকে জানা যে অৰুণ মিনি আৰু পেন এইখিনি কি হয় নেইমিং ৱৰ্ডছ নেইমিং মানে বিশেষ্য পদ নামবাচক বিশেষ্য পদ ৰিড দ্য ফল'য়িং চেণ্টেঞ্চেছ এণ্ড চাৰ্কুল দ্য নেইমিং ৱৰ্ডছ ইয়াত এইখিনি চেণ্টেঞ্চখিনি বাক্যখিনি পঢ়িবলৈ দিছে আৰু নেইমিং ৱৰ্ডছ বিশেষ্য পদবিলাক বাছি তোমালোকক কি কৰি দিছে চাৰ্কুল মানে গোল গোল চক্কৰ কৰিবলৈ দিছে এতিয়া চ' এ নম্বৰ আছে হিৰেণ ইজ টকিং টু ৰাজ হিৰেণ আৰু ৰাজটো কি হয় বিশেষ্য পদ নহয় নামবাচক নাম বুজোৱা পদ নহয় সেইকাৰণে আমি কি কৰিব লাগিব চাৰ্কেল দিব লাগিব হিৰেণ আৰু ৰাজৰ তাৰপিছত আছে বি নম্বৰ ৰাজ ইজ ৱেৰিং এ ব্লেক শ্বাৰ্টটো কি হয় নাম হয় বস্তুৰ নাম সেইকাৰণে আমি কি কৰিছোঁ এইটো শ্বাৰ্ট নামবাচক পদ বুলি আমি কি কৰিছোঁ চাৰ্কেল দিছোঁ ৰাজ হ'ল মানুহৰ নাম তাৰপিছত আছে চি এইটো নেইমিং ৱৰ্ডছ এই গোটেইখিনি নেইমিং ৱৰ্ডছ হয় চি নম্বৰটো চোৱা আৰজু ইজ প্লেয়িং দ্য গিটাৰ আৰজু
এজন মানুহৰ নাম আৰু গীটাৰ এটা বস্তুৰ নাম তেনেহ'লে নাম হ'ল নহয় তেনেহ'লে এই দুটা কি হ'ব নেমিং ৱৰ্ডছ হ'ব তাৰপিছত আছে ডি নম্বৰ দ্য টিচাৰ ইজ ৰাইটিং অন দ্য ব্লেকবোৰ্ড এতিয়া আমি কি পালোঁ ইয়াত নেমিং ৱৰ্ডছ টিচাৰ এজন মানুহৰ নাম হয় এজন মানুহৰ ব্যক্তিৰ নাম হয় আৰু ব্লেকবোৰ্ড এটা বস্তুৰ নাম তাৰপিছত ই আছে জুৰি ইজ ড্ৰিংকিং ৱাটাৰ ফ্ৰম দ্য ৱাটাৰ বটল ইয়াত কেইটা নেমিং ৱৰ্ডছ পালোঁ আমি জুৰি পালোঁ ৱাটাৰ বটল পালোঁ তাৰপিছত আছে চোৱা ৰাইট দ্য নেমিং ৱৰ্ডছ আণ্ডাৰ দ্য কাৰেক্ট কলমনছ এইটো পিপুলৰ নাম মানে মানুহৰ নাম বুজোৱা শব্দবিলাকক ইয়াত বহাব দিছে থিংছ মানে বস্তুৰ নামবিলাক ইয়াত বহাবলৈ দিছে এতিয়া চোৱা ইয়াত কি আছে নাম হিৰেণ মানুহৰ নাম ৰাজ জুৰি আৰজু আৰু টিচাৰ কি হ'ব পিপুলৰ এই কলমনছ বহিব মানে তাত থিং মানে বস্তুৰ নামখিনি আমি ইয়াত লিখিব লাগিব শ্বাৰ্ট ৱাটাৰ গিটাৰ ব্লেকবোৰ্ড ৱাটাৰ বটল বুজি পাইছানে তোমালোকে বস্তুৰ নামবিলাক ইয়াত আৰু মানুহৰ নামবিলাক ইয়াত লিখিব লাগিব নাও চুজ এনি টু নেমিং ৱৰ্ডছ ফ্ৰম দ্য এবভ লিষ্ট এণ্ড মেক 2 sentences উইথ দেম এতিয়া ইয়াৰ পৰা যিকোনো দুটা নেমিং ৱৰ্ডছ লৈ তোমালোকক কি কৰিবলৈ দিছে চেণ্টেঞ্চ বনাবলৈ দিছে বাক্য বনাবলৈ দিছে এতিয়া চোৱা মই তোমালোকক লিখি দিছোঁ তোমালোকে বেলেগ পাৰিলে বেলেগো লিখিবা নহ'লে এইটো লিখি ল'বা হিৰেণ এণ্ড ৰাজ আৰ প্লেয়িং ইন দ্য ফিল্ড আৰজু ইজ প্লেয়িং দ্য হাৰমনিয়াম এতিয়া বুজি পাইছানে এইখিনি তোমালোকে লিখি ল'বা আজি আৰু এইখিনি তোমালোকৰ এইটো চেপ্টাৰৰ গোটেইখিনি অলৰেডি মই গোটেইখিনি প্ৰশ্ন তোমালোকক কৰাই দিছোঁ মোৰ যদি ভিডিঅ'টো তোমালোকে ভাল লাগে তেনেহ'লে লাইক কৰিবা শ্বেয়াৰ কৰিবা ছাবস্ক্ৰাইব কৰিবা আৰু যোনে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিছা তেখেতক সকলক মই অশেষ ধন্যবাদ দিছোঁ আৰু যোনে মোক ছাবস্ক্ৰাইব কৰা নাই তেখেতক ছাবস্ক্ৰাইব কৰিবৰ কাৰণে মই বিশেষ অনুৰোধ জনালোঁ যাতে মই আগুৱাই আৰু যাবলৈ তোমালোকে মোক সহায় কৰা তোমালোকে সহায় কৰিলেহে মই আগুৱাই যাব পাৰিম আজিলৈ ইমানে বেলেগ আন এটা ভিডিঅ'ত আকৌ তোমালোকৰ লগত দেখা হ'ব মই বেলেগ ভিডিঅ' লৈ আহিম তোমালোকে যদি বেলেগ কিবা জানিবলৈ চোৱা তেনেহ'লে মোক কমেণ্ট কৰি জনাব পাৰিবা আজিলৈ ইমানে বাই